আপোনাৰ প্ৰেমত বাৰে বাৰে পৰিছোঁ। কথা আৰু আবৃত্তিত মেঘমল্লিকা। আপোনাৰ প্ৰেমত বাৰে বাৰে পৰিছোঁ, আজি আকৌ লিখিছোঁ এটি কবিতা আপোনাৰ নামত। আপুনি জানো জানে কিমান গভীৰতালৈকে প্ৰেমত পৰিছোঁ আপোনাৰ। আঘোণত যেন ফাগুন নামিছে মোৰ বুকুলে, আপোনাৰ প্ৰেমত বাৰে বাৰে পৰিছোঁ। মাজৰাতি আপোনাৰ কথা ভাবি মোৰ বুকুত ৰজনীগন্ধা ফুলে, লাজে লাজে আপোনাৰ ফটোখন চালে সপোনৰ নগৰীত আপুনি ধৰা দিয়ে, হেঁপাহৰ কোঠালিও জোনাক হৈ পৰে। আপোনাৰ প্ৰেমত বাৰে বাৰে পৰিছোঁ, কিবা নীলাজ হৈ পৰিছোঁ আপোনাৰ কথা ভাবি, ৰাধাৰ দৰে বাউলী হৈছোঁচোন আপোনাৰ প্ৰেমত পৰি। ঠিক কি যে কৰোঁ, এবাৰতো বুজক মোক, আপোনাৰ অৰ্ধ আকাশ হ'ব বিচাৰোঁ, আপোনাৰ প্ৰেমত বাৰে বাৰে পৰিব বিচাৰোঁ।